তাৰ অধ্যায় ওঠৰৰ শ্লোক নম্বৰ বাষষ্ঠিত ভগৱানে স্বয়ংক কৈ আছে যে অৰ্জুন সেই পৰমেশ্বৰৰ স্বৰ্ণলৈ যোৱা যাৰ কৃপাত পৰম শান্তি আৰু শাশ্বত স্থান অৰ্থাৎ শতলোক প্ৰাপ্ত হ'ব সেই পৰমেশ্বৰ কোন হয় ক'ত আছে কেনেকুৱা জানিবৰ কাৰণে নিশ্চয় শুনক জগতগুৰু তত্বদৰ্শীসন্ত ৰামপাল দেৱ মহাৰাজৰ অমৃত বচন সৰ্বপৱিত্ৰ ধৰ্ম পবিত্ৰ শাস্ত্ৰৰ আধাৰত দাসেৱেটো নৱন্য মহিমা গাই থৈছে ভগৱানৰ এতিয়া ৰামানন্দেৱে ভাবিলে তেওঁ ইমান কনফিডেঞ্চত কথা পাতে তেওঁৰ কথাত যথেষ্ট শক্তি আছে তেওঁ ভাবিলে পাছত বিস্তাৰিতভাৱে জানি লম গতিকে কলে যে বোপাই তুমি অলপ সময় বহা আগতে মই মোৰ পূজাৰ কাম সম্পূৰ্ণ কৰি লওঁ তেওঁ মানসিক পূজা কৰিছিলে যেনেকৈ সপোনত হয় তেনেকৈ ভগৱান বিষ্ণুৰ কাল্পনিক মূৰ্তি বনাইছিলে তাৰপাছত তেওঁক গা ধুৱাইছিলে আগতে এই কৰ্মকাণ্ড হৈছিলে শালিগ্ৰামৰ পূজা যেনেকৈ কৰে মূৰ্তি থাকে ইয়াৰ আগৰ কাপোৰ খুলি দিয়া হয় ভগৱান বিষ্ণুদেৱৰ মূৰ্তিৰ গা ধুৱাইছিলে ভাল পানীৰে তাৰপাছত আকৌ ভাল ধোৱা কাপোৰ পিন্ধাই দিছিলে মালা দি দিছিলে ডিঙি তাৰপিছত মুকুত পিন্ধাই দিছিলে তিলক লগাইছিলে তাৰপিছত তেওঁৰ পুনৰ পূজা আৰতি কৰিছিলে যেতিয়া গোটেই ছিংগাৰ হৈ যায় ভগৱানৰ সেইদিনাখন ৰামানন্দেৱে এনেকৈ কাল্পনিক গেটৰ আগত পৰ্দা লগাই ভিতৰত বহি আছে আৰু কল্পনা কৰি আছে কোনো মূৰ্তিক বাহিৰত দেখা পোৱা নাই এতিয়া যেনেকৈ সপোনতো হয় ভগৱানক গা ধুৱাই দিলে কাপোৰ পিন্ধাই দিলে ভাল কাপোৰ পিন্ধাই দিলে তিলক লগাই দিলে মুকুত পিন্ধাই দিলে তেওঁ কণ্ঠী পিন্ধাবলৈ পাহৰি গ'ল কণ্ঠী পিন্ধাবলৈ ডিঙিত পাহৰি গ'ল এতিয়া সপোনত দেখা পালে যে ভগৱানৰ ডিঙিতটো কণ্ঠী পিন্ধোৱা নাই মালা নাই এতিয়া কৰ্মকাণ্ডৰ বিধান আছে যে মুকুত পিন্ধাই দিয়াৰ পাছত সেইদিনাখন আৰু মুকুতটো আঁতৰাব নোৱাৰে আৰু যদি কণ্ঠিয়ে পিন্ধোৱা নহয় তেনেহ'লে ইনকমপ্লিট পূজা ইনকমপ্লিট হয় লাভ নহয় ৰামানন্দেৱে চেষ্টা কৰিলে যে মুকুটৰ ওপৰেদি পিন্ধাই দিওঁ নেকি যেনেকৈ সপোনত হয় তেনেকৈ এতিয়া সপোনত মুকুটত মালা কচি গ'ল ভিতৰলৈ তললৈ নগ'ল তললৈ নগ'ল ৰামানন্দেৱ বৰ চিন্তাত পৰিল যে সেই ভগৱান আজি প্ৰথমবাৰ এনেকুৱা ভুল হ'ল আজি প্ৰথমবাৰ এনেকুৱা হ'ল মই কি ভুল কৰিছিলোঁ অৰ্থাৎ ভগতসকলেতো এটা এটা দিনৰ হিচাপ ৰাখে এটা এটা উশাহৰ হিচাপ ৰাখে আজি মোৰ দ্বাৰা পূজা কেনেকৈ খণ্ডিত হ'ল হে ভগৱান মই কি পাক কৰিছো পৰমাত্মাই বাহিৰৰ পৰা কলে কবিৰদেৱি খলকে গ্ৰীব দাস ইছ ভজনকো এতিয়া ৰামানন্দেৱে বাহিৰৰ পৰা পৰমাত্মাৰ মাত শুনিব পালে কবিৰদেৱৰ পাঁচ বছৰ বালকৰ কলে যে স্বামীদেৱ এই মালাডালৰ গাখীৰটোক খুলি দিয়ক আৰু তাৰ পিছত ডিঙি পিন্ধাই গাঁঠিটো বান্ধি দিয়ক আপুনি মুকুটটো খুলিবই নালাগে আপোনাৰ পূজা তেনেকৈ সফল হ'ব এতিয়া ৰামানন্দেৱে এতিয়া ক'লে যে এতিয়া কিনো মালা পিন্ধাব কিহৰ গাঁঠি বান্ধিব এতিয়া সেই আঁৰ কাপোৰ যি পৰ্দা আঁৰি থৈছিল সেয়া পেলাই দিলে আৰু বাহিৰলৈ আহিলে স্পীডত আৰু সেই ধানকৰ পুত্ৰক শিপিনীৰ পুত্ৰক শুদ্ৰৰ পুত্ৰক নিজর বুকুত হাবটি ধরলে এটা পুণ্যাত্মাল এখানে তো ইমান অস্পৃশ্যতা সন্মুখত ব্ৰাহ্মণ বর্ব বহি আছিল কেবা শ সংখ্যাত এক তরফ তো লোক লাজ আরেক তরফ ও গরিব নিওয়াজ ব্রাহ্মণজ ব্ৰহ্ম পেছনে কয় যে লোক লাজ মরিয়াদ জগৎকি তৃণজো তোড়ে যব ভগত ভগৎ পাবে এতিয়া এফালেতো গোটেই সমাজ ল' ক্লাছ ব্ৰাহ্মণ কুল সন্মান আৰু অপমানৰ প্ৰশ্ন এফালে ভগৱান থিয় হৈ আছে দীনদয়াল গতিকে ইয়াত তেখেতৰ নাম হ'ল ব্ৰাহ্মণ এওঁৰ নাম ভগত সমাজে দেখা নাই মীৰাবাই কৈছিলে যে একেবাৰে বুকুত সাৱটি লৈছিলে এইটো ভবাই নাছিল যে মানুহে কি কব আজিলৈকেতো তুমি মহৰ্ষি মহি ব্ৰাহ্মণ বুলি কৈ আছিলা আজি ক্ষুদ্ৰ বুকুত সাৱটি লৈছা কিন্তু ভৱতে এই বস্তুৰ প্ৰতিদান নিদিয়ে তেওঁলোকে আপ পিচ একোৱেই নেদেখে বুকুত সাৱটি লৈছে আৰু যেতিয়া পৰমাত্মাক বুকুত সাৱটি ললে এনেকুৱা শৰীৰ দাতা যেনেকুৱা পপাহৰ দৰে কাৰণ তেওঁতো পঞ্চতত্তৰ পৰা নহয় তেওঁ শুক্ৰম আকায়ম অবিম স্বয়ম্ভ হে পৰমাত্মা এতিয়া কি কৈছে বহুত বদনে বদনাই কোৱা হয় যে যেতিয়া শৰীৰত তাচ কৰিলে সেই যাক শুদ্ধ বুলি ভাবিছিল এবাৰ ভাবিলে যে মানুহে কি কব দুখী আত্মা বহুত আছে কিন্তু ভগৱানে ভগতসকলে নেৰে ভগৱানক একেবাৰে লাগি ধৰিলে আকৌ কি কৈছে এতিয়া ৰামানন্দ দেৱ এশ চাৰি বছৰৰ ব্ৰাহ্মণ আৰু পাঁচ বছৰৰ সেই পৰম পিতা কবিৰ বালকক কবিৰ পৰমেশ্বৰক কিয় মন কি পূজা এতিয়া ৰামানন্দেৱে কলে পৰমাত্মা আপোনাক কেনেকৈ চিনি পাম আমি আপোনাৰ গতিৰ সৈতে আপোনাৰ মহিমাৰ সৈতে আমি কেনেকৈ পৰিচিত হম আপুনি কোনটো বৰ্ণত থিয় হৈ আছে ক্ষুদ্ৰ বৰ্ণ আৰু কোনটো বেশ ভূষাত আছে এজন পাঁচ বছৰৰ বালকেও তেতিয়াৰ সময়ত ভূতি কুৰ্তা পিন্ধিছিলে এতিয়া আপোনাক ভগৱান বুলি কেনেকৈ চিনিব পাৰিম মালিক আপুনি গড বুলি কেনেকৈ মানিম কেনেকৈ চিনিম আপোনাক হে পৰমাত্মা চকটিয়াই ৰামানন্দেৱে কলে হে ভগৱান আপোনাক কেনেকৈ চিনি পাম আপুনি সূৰ্যৰ ঘৰত আপুনি প্ৰকট হৈছে সূৰ্য বৰ্ণক আৰু কোনটো বেছত আছে আপুনি আমিতো শুনিছিলো ভগৱানৰ চাৰিখন হাত আছে মুকুত পিন্ধে এনেকৈ চক্ৰ ঘূৰাই থাকে এয়া আমাৰ ভুল ধাৰণা পৰমাত্মা পৰমাত্মাই হয় তেওঁ নৰ আকাৰৰ হয় গতিকে সেই সময়ত এতিয়া পৰমাত্মাইতো তাতে সকলোৰে চকু খুলিবই লাগিছিলে তেওঁৰ মনক আকৌ পৰিৱৰ্তন কৰি দিলে দাতাই ক'লে এতিয়া মই গম পাই গৈছো আপোনাৰ কথা ডাটা আপুনি মোৰ অহংকাৰ উলিয়াব পাৰিছে কাৰণ মই আগতে অপৃশ্যতাত মানিছিলো এতিয়া মই এইবোৰ একেবাৰে গম পাই গৈছো যে আপুনি মোক কি শিক্ষা দিব বিচাৰিছে আৰু হে পৰমাত্মা মোৰ শৰীৰটো কঠিন আৰু আপোনাৰ শৰীৰটো একেবাৰে কোমল একেবাৰেই কোমল এতিয়া ৰামানন্দেৱে ক'লে এ স্বামী কবিৰ পৰমাত্মাই বুজাব ধৰিলে সেই এশ চাৰি বছৰৰ মহৰ্ষিক চাৰি বেদৰ গীতা একেবাৰে কণ্ঠস্থ মনত আছিলে চাৰি বেদ কণ্ঠস্থ আছিলে সেই ৰামানন্দেৱৰ আৰু প্ৰাণ চল আছিল চৈধ্যশ ঋষি বনাই ৰাখিছিলে চৈধ্যশ ঋষি যিসকলে পাছত প্ৰচাৰ কৰিছিলে ৰামানন্দেৱৰ দ্বাৰা গ্ৰহণ কৰা জ্ঞানক তাৰ পাছত আকৌ পৰমাত্মাই কেনেকৈ বুজাব বিচাৰিলে তোমালোকৰ বাবেই মই আহিছো ওপৰৰ সৎ লোকৰ পৰা গতি কৰি এতিয়া পুণ্যাত্মা শপত যিসকলে যিটো ৰঙেৰে ৰঙীন আছিল এতিয়া পোন্ধৰ ষোল্ল বছৰৰ ৰামানন্দ দেৱে ঘৰ ত্যাগ কৰি মাৰ্গত লাগি গৈছিল এশ চাৰি বছৰৰ বৃদ্ধ হৈ গল এতিয়া কৈছে এতিয়া ৰামানন্দেৱে কৈ আছে যে সেই পুত্ৰ স্বৰ্গৰ কাৰণ বিষ্ণুদেৱৰ উপাসক আছিলে স্বৰ্গই সুপ্ৰিম স্থান আছিলে আমাৰ আমি সকলো একেটা জ্ঞানেৰে আধাৰিত আছিলো ৰামানন্দেৱে কৈ আছে হে পুত্ৰ স্বৰ্গৰ এই আশা মই কেনেকৈ এৰিব পাৰো আকৌ ৰামানন্দেৱে কৈছে যে আপুনি কবলৈ বিচাৰিছে যে আপুনি ওপৰৰ পৰা আহিছে ইয়াক মই কেনেকৈ বিষ্ণু ভগৱানৰ মহিমাৰ বিষয়ে শুনালে আৰু তেখেতৰ বিষ্ণু লোকৰ মহিমা গাবলৈ ধৰিলে ধৰ্ম रमानंद कह बेकुंठ कु तन मन मेरा लोवे संक चक्र गद पदम है वो मोहन मदन मुरारी गरीब दास मुरली बजे वो स्वर्ग लोक दरबार दूधों की नदियां बगेयो सेत वृक्ष सुभाने दा गरीब दास मंगल मुक्ति सुरगापुर स्थान एते रामानंद देवे कोयसे दते मोय देव हरि पान আৰু ইয়াক শৰীৰ মানুহৰ যেনেকৈ তিল থাকে কিছুমান লৰা ছোৱালীৰ আৰু সেইটো ভাল লাগে গতিকে কোৱা হয় তাতে তিলৰ স্থানত ৰত্ন লাগি থাকে এনেকুৱা শৰীৰ হয় দেৱতাসকলৰ ৰত্নে গণগন্ধ গ্ৰীব দাস সেই বিষ্ণুৰ লোকত যান তেওঁৰ পূজাক মানে পূজা কেনেকৈ এৰি দিওঁ বেদে এতিয়া এওঁলোকে কি কৈ আছিলে বেদত বিষ্ণুদেৱ ভগৱান হয় যি শিৱদেৱৰ পূজাৰী তেওঁলোকে কয় শিৱদেৱী পূৰ্ণ পৰমাত্মা গতিকে ইহতে ইয়াতে আবদ্ধ হয়ে বহি আছে যে ঋগ যজু হা বই চারিও বেদে বিষ্ণুদেৱৰে মহিমা গাই আছে আৰু কি কলে স্বর্গলোক প্ৰেৰণা হেসে প্রেণা ওরে গ্রীবদাস্ত্র ওর চ্যার বেদ কি দৌড়ে এতিয়া ৰামানন্দ দেৱে নিজৰ অভিজ্ঞতাৰে যিমানখিনি বেদৰ বিষয়ে জানিছিলে তেওঁ ক'লে যে চাৰিওখন বেদত স্বৰ্গতকৈ ওপৰৰ আৰু কোনো বস্তুৰ বিষয়ে কোৱা নাই কোনো উল্লেখেই নাই যেতিয়া পৰমাত্মাই গোটেইখিনি ঋগবেদৰ মণ্ডল নম্বৰৰ বিষয়ে ক'লে যে ওপৰত চতুৰ্থ মুক্তি ধামত তাতে ময়েই থাকোঁ আৰু সেই চতুৰ্থ ৰামো ময়েই হয় এতিয়া যিমানখিনি সন্ত ঋষি আছিল সিহঁতে এই বেদক পঢ়িছিল আৰু স্বৰ্গলোককে ফাইনেল বুলি কৈছে স্বৰ্গ এতিয়া তেওঁ ৰামানন্দেৱে এনে শুনিবলৈ পোৱা জ্ঞানবোৰৰ ওপৰত ভিত্তি কৰি কৈছে যে স্বৰ্গলোকে বৈকুণ্ঠ হৈ ইয়াৰ আগত আৰু কোনো দেশ নাই এতিয়া পৰমেশ্বৰ কবিৰদেৱে কলে যে স্বামীদেৱ আপুনি কলৈ যাব স্বৰ্গত ইমান দিনলৈ থাকিব স্বৰ্গত এতিয়া বুদ্ধিমান আছিলে ইমানখিনি জ্ঞানটো আছিলে যে যেতিয়ালৈকে পুণ্য থাকিব তেতিয়ালৈকে স্বৰ্গত থাকিব পাৰি ক'লে যেতিয়ালৈকে মোৰ ভক্তিৰ উপাৰ্জন থাকিব পিছত এইটো ক্ষীণ হ'ব যে স্বামীজী তাৰ পৰা কলৈ যাব ক'লে নাজানো পুত্ৰ কত জন্ম হ'ব ক'তো পশুৰ জনিত যান তেনেহ'লে এয়া কি ভক্তি কৰি আছে আপুনি কি সাধনা কৰি আছে তোমাৰ বিষ্ণুও মৰিব তোমাৰ বৈকুণ্ঠও নাশ হব ব্ৰহ্মলোক পৰ্যন্ত বিনাশ হব ব্ৰহ্মাণ্ডৰ বিনাশ হব আপোনাৰ বিষ্ণুও নাথাকিব তেনেহলে আপুনি কত থাকিব আকৌ ক'লে যে আপুনিতো বুদ্ধিমান সকলো পুৰাণ মনত আছে দেৱী ভাগৱত তৃতীয় স্কন্ধত লিখা আছে বিষ্ণুদেৱে স্বয়ং কৈ আছে যে মই নাশ পান আমাৰ জন্ম আৰু মৃত্যু দুয়োটাই হয় তেখেতৰটো গোটেইবোৰ কণ্ঠস্থ মনত আছিলে যে হয় পুত্ৰ তেনেকুৱাই লিখা আছে গতিকে আকৌ ক'লে যে বুদ্ধিমানসকলৰ বাবে ইংগিতেই যথেষ্ট আৰু আপুনি বিষ্ণুদেৱৰ পূজা কৰি আছে আৰু গীতাক আপুনি সত্য বুলি মানিছে বেদক সত্য বুলি মানিছে কলে হয় মই সত্য বুলি মানো সপ্তম অধ্যায়ৰ বাৰৰ পৰা পোন্ধৰলৈকে তিনিটা গুণ কি ৰজগুণ ব্ৰহ্মাসত গুণ বিষ্ণুতম গুণ শিৱ ত্ৰিগুণ মই মায়া কলে পুত্ৰ এনেকুৱাই হয় এতিয়া বুদ্ধিমানসকলকতো সোনকালে বুজাব পৰা যায় যদি তেওঁ ভগৱানক বিচাৰে আৰু যিসকলে জানি বুজি তৰ্ক কৰে তেওঁলোকক বুজোৱাটো চেষ্টা কিন্তু তেওঁ ভগৱানক বিচাৰিছিলে আৰু এশ চাৰি বছৰৰ হৈছিলে মৃত্যু হবলগীয়া আছিলে গতিকে সেই সময়ত মানুহে অলপ ভাবে যে এই কথাটো উল্টা পোল্টা হ'বলৈ গৈ আছে এতিয়া পৰমাত্মাই কবিৰ পৰমেশ্বৰদেৱে তেওঁক বুজাবলৈ চেষ্টা কৰিলে যে স্বামীদেৱ তিনি গুণ ৰসগুণ ব্ৰহ্মা সদ্গুণ বিষ্ণুতমগুণ শিৱদেৱৰ দ্বাৰা ত্ৰিগুণময়ী মায়াৰ দ্বাৰা যাৰ জ্ঞান বিলুপ্তি হব ধৰিছে সপ্তৰ মধ্যায়ৰ পোন্ধৰ নম্বৰ শ্লোকত শ্ৰীমদ ভাগৱত গীতাত লিখা আছে তেওঁৰ ৰাক্ষস স্বভাৱক ধাৰণ কৰা মনুষ্যসকলৰ মাজত মিছ দূষিত কৰ্ম কৰো তাই মোকো নভজে এয়া ব্ৰহ্মই কৈছে যিজন ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ পিতৃ ৰামানন্দ দেৱৰটো কণ্ঠস্থ মনত আছে এইবোৰ কথা গোটেই শ্লোক মনত আছিলে ক'লে হয় পুত্ৰ এনেকুৱাই লিখা আছে আকৌ ষোল্ল সোতৰ আৰু ওঠৰ সপ্তম অধ্যায়ৰ ষোল্ল সোতৰ আৰু ওঠৰত নিজৰ বিষয়ে ক'লে এই ব্ৰহ্মই যে মোৰ পূজাও চাৰিটা প্ৰকাৰত কৰা হয় তেওঁলোকৰ মাজত মোৰ জ্ঞানীটোকে ভাল লাগে কাৰণ তেওঁলোকে সিদ্ধান্ত লৈছে যে এজন ভগৱানৰে ভক্তি কৰিব লাগে আন দেৱতাসকলেও উপাসনা কৰিব নালাগে কিন্তু তেওঁলোকেও তত্বদৰ্শী সন্তান নোপোৱাৰ বাবে মোৰ অনুতম সাধনাতেই লীন হৈ থাকিল যে হয় পুত্ৰ এনেকুৱাই লিখা আছে আকৌ বিশ একৈশ বাইশ আৰু তেইশত স্পষ্ট কৰিলে যে যিসকলে আন দেৱতাসকলৰ পূজা কৰে তেওঁলোকৰ সাধনা শাস্ত্ৰ বিৰোধ হোৱাৰ বাবে ব্যৰ্থ হয় পুত্ৰ তেনেকুৱাই লিখা আছে সকলোবোৰ বুজি পাইছিল তথাপিও কি কয় এনেকুৱা কৰো মই সমাধি কৰো মোৰ পুণ্য ওপৰত গুচি যাব মোৰ ধ্যান সমাধিষ্ট হ'ব মই ওপৰত যাম এতিয়া চাওক কালে ইমান অজ্ঞানতা ভৰাই দিছে আমাৰ ভিতৰত আকৌ এই অভিমান যে মইতো বাল ব্ৰহ্মচাৰী যোগ অভ্যাস কৰোঁ মেডিটেশ্যন কৰোঁ পৰমাত্মাই প্ৰথমতে তই এই মেডিটেশ্যনৰ ডি মেৰিটৰ বিষয়ে ক'লে যে যি সাধনা আপোনালোকে কৰে তাৰপিছত আকৌ কলে যে ঠিক আছে ব'লা কৰা ধ্যান নমনাসকলে ভাবিলে যে এইটো বিপদজনক কাম যেতিয়া ভিতৰত সমাধিষ্ট হ'ল ত্ৰিবেণী তিনিটা পথ আছিলে ওপৰত এতিয়া তিনিটা পথ তালৈ গৈ আৱদ্ধ হৈ গ'ল ইয়াতকৈ আগত তেওঁ যাবলৈ নোৱাৰে তেওঁতো মৃত্যুৰ পিছত যাব পাৰিছিলে য'ত তেওঁৰ সাধন যাৰ ভক্তি আছিলে তেতিয়া পৰমেশ্বৰে ক'লে বালক ৰূপত ওপৰৰ ফালে চালে যেনেকৈ সপোনত হয় কলে স্বামীদেৱ এই মাজৰ পথটো ওপৰৰ ব্ৰহ্মাণ্ডক পাৰ কৰি সৎ লোকলৈ যায় ওপৰৰ লোকলৈ যায় আৰু এইটো তোমাৰ পথ যিটো বিষ্ণু লোকলৈ যাব আপোনালোকে আপোনালোকৰ পুণ্য কৰ্মৰ আধাৰত বিষ্ণু লোকলৈ যাব আপোনালোকৰ পুণ্য শেষ কৰি আকৌ চৌৰাশী লাখ জনীলৈ যাব এই সন্মুখৰে মাজৰ যিটো ব্ৰহ্মাৰন্ধ আছে এয়া তোমালোকৰ মন্ত্ৰৰ জোপেৰে নুখোলে না ওম নামেৰে খুলিব মই নিজৰ সৎনামেৰে খুলিম পৰমাত্মাই লীলা কৰি দেখুৱালে সেই সতনাম স্মৰণ কৰিলে আৰু মাজৰ যিটো ইমান ডাঙৰ যি গেট আছিল একেবাৰে খুলি গল লগে লগেই আহক স্বামীদেৱ ওপৰত পৰমাত্মাইক অলপ দেখুৱালে যে যাক তুমি নিৰাতাৰ বুলি কোৱা যি বহি আছে ডাঙৰ মূৰলৈ যিয়ে হাজাৰ হাজাৰ ভোজা দেখুৱাইছিল শ্ৰীকৃষ্ণত প্ৰৱেশ কৰি অৰ্জুনক ভয় খুৱাইছিল আৰু যুদ্ধ কৰাইছিল আৰু কৈছিল মই কাল সহস্ৰ বাহুলৈ তেওঁ বহি আছে চাওক পৰমাত্মাৰ স্মৰণৰ সন্মুখত তেওঁ নতমস্তক হৈ গল কবিৰ পৰমেশ্বৰ দেৱী ৰামানন্দ দেৱক শত্ৰুকলৈ লৈ গল আৰু তালৈ গৈ ৰামানন্দেৱে কি দেখিলে যে পৰমাত্মা পৰমেশ্বৰ যেনেকৈ যজুৰ বেদ অধ্যায় নম্বৰ পাছৰ মন্ত্ৰ নম্বৰ একক দুবাৰকৈ সাক্ষী দিয়া হৈছে আগ্নে তনুৰাশি বিষ্ণুবেদা চৌহে তনুৰাশী তেওঁ পৰমাত্মা হে পৰমাত্মা আপোনাৰ তেজময় শৰীৰ আপুনি সৎ লোকত স্থিৰ হৈ আছে তাতে সিংহাসনত বিৰাজমান হৈ থাকে আৰু বিষ্ণুবে তাৰ চৌমাশ্ব তলুৱাচী সকলোৰে ধাৰণ পোষণ কৰিবলৈ ইয়াত তেওঁলোকক সৎভক্তি দি তেওঁলোকক সমৃদ্ধ কৰিবলৈ সেই পৰমাত্মা অমৰ পুৰুষৰ অন্য শৰীৰ আছে সেই আন ৰূপত পৰমাত্মাই শিপিনী ৰূপ ধাৰণ কৰি ইয়ালৈ আহিছিল বালক ৰূপত দেখুৱাইছিল তেওঁ বিষ্ণুৱে তৱা চৌমাশ্য তলুবাচী সেই দ্বিতীয় শৰীৰ মালিকৰ সেই বালক ৰূপত ৰামানন্দ দেৱৰ লগত গৈছিল ওপৰলৈ এতিয়া ৰামানন্দেৱে ভাবিলে ভগৱানেটো ইয়াত বহি আছে সিংহাসনত কাৰণ তাত দিব্য নৃত্যই কাম কৰে এই শৰীৰটো ইয়াতেই আছিলে আত্মা ওপৰলৈ গল গতিকে পৰমেশ্বৰ কবিৰদেৱ বালক ৰূপত চুৰ উঠাই লাগি গল ভগৱানৰ মূৰত সিংহাসনত বহি থকাজনৰ ওপৰত চোঁৱৰে বিচিবলৈ এনেদৰে বহি থাকিল ৰামানন্দদেৱে ভাবিলে যে তলত যিজন কবিৰ বালক আছে তেওঁ নিশ্চয় ইয়াৰ কোনো চাকৰ হয় আৰু তেওঁ হয় সেই অমৰ পুৰুষ অমৰ পৰমাত্মা সেই সময়তে পৰমাত্মাই সিংহাসনৰ পৰা উঠিলে আৰু পাঁচ বছৰৰ এই বালক সিংহাসনত বিৰাজমান হৈ গ'ল আৰু সেই যি অৰ্জুনৰ ভগৱানক দেখিছিলে তেওঁ চোৱৰেৰে বিচি আছিল সেই পাঁচ বছৰীয়া বালকক এজ এ চাকৰ এজ এ ছাৰ্ভেণ্ট এতিয়া ৰামানন্দেৱে ভাবিলে যে এই বালক আৰু ভগৱানে এওঁৰ ওপৰত এনেকৈ এওঁ শিশু এয়া কি কথা তেওঁ এই কথা দুবিধাত পৰিলে ইমানতে সেই তেজময় সৰি সেই পাঁচ বৰ্ষৰ বালকৰ মাজত সোমাই গল অনন কৌতী ব্ৰহ্মাণ্ডৰ সিংহাসনত সেই পাঁচ বৰ্ষৰ বালক কবিৰদেৱ বিৰাজমান হৈ আছে আৰু সেই মৰমীয়াল আত্মা ৰামানন্দ সেই ভাল আত্মা শ্ৰেষ্ঠ আত্মাই চাই আছে আৰু চোৰ নিজে নিজে অট'মেটিকেলি ঘূৰি আছে বতাহত এনেকৈ আতাসত তেতিয়া পৰমেশ্বৰে ক'লে ইয়াৰ পৰা গৈছা তুমি স্বামীদেৱ আৰু তললৈ যোৱা শক্তি কৰা আৰু যেনেকৈ মই ক তেনেকৈ নাম লোৱা আৰু সাধনা কৰা আৰু গুৰু মৰ্যাদা দৃঢ়তাৰে পালন কৰাটো অতিকৈ আৱশ্যক ইমানেই কৈ তেওঁক পুনৰ উভতাই থলে ভাল আত্মা বহু স্পীডত তললৈ আহি তেওঁৰ আত্মা অহাৰ লগে লগে তলৰ শৰীৰত সোমাইছিলেই একেবাৰে চকু ফুলকাই গল কি দেখিলে সন্মুখত সেই বালক পাঁচ বৰ্ষ আয়ুসৰ পৰমেশ্বৰ সন্মুখতে বিৰাজমান হৈ আছে এতিয়া কি কলেজ কবিৰ গ্ৰীব দাস যাত্ৰা নিশ্চিত কৰি আপুনি আমাৰ বাবে সৎ লোকৰ পৰা গতি কৰি আহিছে আপুনি এজনে দুটা ৰূপ ধাৰণ কৰিছে ভয় देख फजल दरबारे गरीब दास सिजदा किए हम पाए दीदारे तुम स्वामी मैं बाल बुद्धि ये भ्रम कर्म की नासि गरीब दास निज ब्रह्म तुम मेरा हो गया दरड विश्वासी एते अजन 140 बरसर वृद्ध त मोहर की होय छिले अ पांच बरसर कवि परम आत्मा

যে আপুনিয়েইটো যাৰ বিষয়ে কোৱা হৈছে আপুনিয়ে সেই পৰমাক্ষ ব্ৰহ্ম হয় অষ্টম অধ্যায়ৰ তৃতীয় মন্ত্ৰত যাৰ বিষয়ে কোৱা হৈছে আম সি নিজ ব্ৰহ্ম হ্ৰিশ दास गरीब सर्वंग में अवगत सत कबीर कोटि कोटि सिद्धा किए कोटि कोटि पर नाम गरीब दास अनहद अदर हम पर से तुम धाम हे परमात्मा मैं अपना लोक देखीसू अपना धामो देखीसू जो अपनी थके तृतीय धाम পাৱাৰ কৰিব নোৱাৰে সকলো জীৱই আপোনাৰ শক্তিৰ দ্বাৰা চলি আছে এই মাটিৰ পুতলাই কথা পাতিব পাৰে নেকি সেই দাতা আপোনাৰ শক্তি সকলোতে প্ৰৱেশ কৰিছে তোম চাহেব তুমি আপুনিয়ে সন্ত আৰু আপুনি সৎগুৰু আৰু শংস সদগুৰু যথাৰ্থ জ্ঞান দিওঁতা পৃথিৱীত আপুনিয়েই হয় আন কোনো নহয় আৰু আপুনিয়ে শংস শংস মানে যেনেকৈ আমি বগলী চৰাই দেখিবলৈ পাওঁ আৰু এটা হাঁহ দুয়োটাই দেখিবলৈ একেই আৰু একে ধৰণৰেই শৰীৰ সিহঁতৰ ক্ৰীড়াবোৰৰ মাজত পাৰ্থক্য আছে এই হাঁহে যাক শংখ বোলে মাছ নাখায় আৰু বেলেগ পোক পৰুৱাও নাখায় আৰু বগলীৰ কোনো বস্তুৰে অসুবিধা নাই কয় যে আপুনি শংখ যেনেকৈ পৰমাত্মাই আমাক শংস বুলি কয় শংখ মানে যিয়ে সকলো বেয়া এৰি দিলে শংখ পক্ষীত আৰু এটা গুণ আছে এগিলাচ গাখীৰত এগিলাচ পানী মিলাই তাৰ আগত থৈ দিয়া ইয়াক পাণ কৰি লব কেৱল গাখীৰহে পাণ কৰিব পানী এৰি দিব গাখীৰ আৰু পানী পৃথক কৰি লয় গতিকে এনেকৈ সেই পুণ্যাত্মা যিসকল সৎ ভগত হয় যিসকলে গাখীৰ পানীক পৃথক কৰি লৈছে যথাৰ্থ ভক্তি কৰে বেয়া কাম নকৰে তেওঁলোকক শংখ বোলা হয় কয় শংখ আপুনিয়ে হয় দাতা আপুনিয়ে সঁচা ভূমিকা পালন কৰি আছে এজন সৎগুৰুৰ এজন জগত গুৰুৰ আৰু আপুনিয়ে পৰমাত্মা আপুনিয়ে সন্তেব পৰমেশ্বৰ চাহেব মানে পৰমেশ্বৰ তুম চাহেব তুমু গ্ৰীব দাস্ত এতিয়া এশ চাৰি বছৰৰ এজন বৃদ্ধ মহ আছিলে এহেজাৰ আঠ আগত পাছত লগাই আছিল সৰস্বতী আৰু স্বামী পণ্ডিত এতিয়া পাঁচ বছৰৰ বালৱক কৈছে মই আপোনাৰ ভক্ত মোৰ কল্যাণ হল ভগৱানক বিচাৰোতে আৰু আপোনাক পাই গলো মৈ ভক্ত মুক্তা ভয়া অর ভ্রম কর্ম ভয় নাশ মুরাতকনি দুখ একেবারে বিলুপ্ত হই গল আপনা খায়খাত করি গরীব দাস দেবে কোলে रामानंद রেবে কইছে গриб দাস अवगत নিলে এ মিট গই মন কি basi মনর বাহনা হেই কোলে তো এনে কই না হয় তেনে কই না হয় আর তালাই জাম বিষ্ণু লকরে এ তো ফুতা করি jiggyo না হয় दो है एक तू बया एक से दो गरीब दास हम कारण तुम आए हो मगजू क्या परमात्मा को ले गोता मारू स्वर्ग में जा पैठू पाता ले। कह कबीर ढूंढता फिरू अपने हीरे मोती लाल আৰু সেই চাৰি বেদে কয় সেই পৰমাত্মা সতলোকত নিজৰ তৃতীয় ধামত থাকে তাৰ পৰা গতি কৰি আহে আৰু শ্ৰেষ্ঠ আত্মাবোৰক দৰ্শন দিয়ে তাৰ পাছত তেওঁলোকক জ্ঞান প্ৰদান কৰে তেওঁলোকক মুক্ত পৰে ব'ল সৎগুৰুৱ জয় হো পৰম পিতা পৰমাত্মা পূৰ্ণ ব্ৰহ্ম সৰ্ব সৃষ্টি ৰচয়িতা কুল মালিক কবিৰ দেৱ মুক্তিদাতা কবিৰ চাহেব দেৱৰ অসীম কৃপাৰে আপোনালোকে এই সৎসংগ শুনিবলৈ পাইছে সৎসংগৰ যোগেদি আমি জানিব পাৰোঁ আমি কোন ক'ৰ পৰা আমি আহিছো আমাৰ ইয়াত এই কালৰ লোকত জীয়াই থকাৰ আৰু মৃত্যুৰ এইটো কি প্ৰচিজৰ হয় যিকোনো প্ৰাণীক আমি যদি চাওঁ কোনেও শান্তিৰে জীৱন যাপন কৰা নাই পশুপক্ষী অন্য প্ৰাণীবোৰকতো আমি এনেও স্পষ্টক যে এই কিমান দূষিত মানব শরীরক আমি প্রাপ্ত করে এই ভাবি যে আমি সুখী হয় কিন্তু আমি পাহরি যাও যে এই তত্ত্বজ্ঞানের অভাবত যে আমিও জীব কেবল আকারর পার্থক্য আছে মেটেরিয়াল হেয়ায় হয় সকল বিকার সেয়াই হয় আন প্রাণী সকল আছে কিন্তু মানৱ শৰীৰৰ এটা বিশেষত্ব আছে যে আমি ইয়াৰ যোগেদি পৰমাত্মাক প্ৰাপ্তি কৰিব পাৰোঁ আমি এই কষ্টৰ পৰা মুক্তি পাব পাৰোঁ জন্ম আৰু মৃত্যুৰ ৰোগক আমি চিৰদিনৰ বাবে সমাপ্ত কৰাব পাৰোঁ পৰমাত্মাই আমাক মনত পেলাই দিয়ে যে আমি এনেকুৱা ভুল ঠাইত জীৱন যাপন কৰি আছো য'ত সুখ নামৰ কোনো বস্তুৱেই নাই আৰু আপোনালোকে সুখৰ সন্ধানতেই সুখ প্ৰাপ্তিৰ বাবে আপোনালোকে সত্ন কৰে যাৰ সন্তান নাই তেওঁলোকে ভাবে যে সেই পৰমাত্মা এটা যদি বালক হৈ যায় মই সুখী হৈ যাম আৰু যাৰ বালক আছে তেওঁলোকক সুধি চাওক কিমান সুখী তেওঁলোক এটা এৰক যাৰ চাৰিটাকৈ সন্তান আছে তেওঁলোককো সোধক কিমান সুখী তেওঁলোক অন্ধই ভাবে যেন মই নেত্ৰ পাওঁ সেই ভগৱান তেওঁ একো নিবিচাৰে ভগৱানৰ পৰা কেৱল নেত্ৰ বিচাৰে এই নেত্ৰ থকাসকলক সুধি চাওক কিমান সুখী তেওঁলোক এই প্ৰকাৰে যাৰ ওচৰত ধন নাই তেওঁ ধন বিচাৰে সেই ভগৱান ধনবান যদি হৈ যাওঁ আৰু একো নালাগে মোক যিমানেই অধিক ধন হ'ব সিমানেই অত্যাধিক প্ৰাণী দূষিত হৈ যায় ধনৱান প্ৰাণী কেতিয়াও সুখী হ'ব নোৱাৰে কাৰণ আমি সেই পৰমাত্মাৰ জ্ঞানৰ বিষয়ে নাজানো যা আধ্যাত্মিক জ্ঞান আছে যাৰ ভিতৰত সত্যতা পৰিপূৰ্ণ হৈ আছে আৰু আমি আমাৰ জীৱ সংজ্ঞাত যিমানখিনি ভাবোঁ সেয়া জীৱস্তৰৰ হয় সেই আধাৰত আমি সুখ প্ৰাপ্ত কৰিব নোৱাৰোঁ না বেলেগ কিবা নিৰ্ণয় কৰিব পাৰোঁ আমি আমাৰ জীৱনক সফল কৰিবলৈ পৰমেশ্বৰৰ বিধানক আধাৰ মানিব লাগিব তেখেতৰে স্মৰণ কৰিব লাগিব নিজৰ চিন্তা নিজৰ জ্ঞানক আমি ফৰগেট কৰিব লাগিব ইয়াক পাহৰিব লাগিব কাৰণ আমাৰ ভাৱনা হ'ল যে ধনৱানসকল সুখী ভনৱানসকলে ভাবে যে ৰজাসকল সুখী হয়তো মই মন্ত্ৰী হৈ যাওঁ মুখ্যমন্ত্ৰী হৈ যাওঁ ইয়াৰ বাবে নাজানো কিমান পইচা ব্যয় কৰি পেলাই এজন এম এল এম পি হ'বলৈ আৰু ৰজাসকল সপোনতো সুখী নহয় কিন্তু আমাৰ জীৱ সংজ্ঞাৰ যি মাপনি সেইবোৰক আমি চাওঁ আগতে ৰজাসকলে হাতীৰে চলাফিৰা কৰিছিলে তেখেতৰ ওপৰত চাকৰে ছাতি ৰাখিছিলে চাউনীৰ বাবে ডাঙৰ ছাতি সোণ ৰূপৰ আগত পাছত সৈন্য গৈছিলে বেন বাজনা বাজিছিলে গতিকে সাধাৰণ মানুহ যথেষ্ট প্ৰভাৱিত হৈছিল যে ৰজা বৰ সুখী তেওঁৰ সপোনতো সুখ নহয় এনেকৈ কোনো মন্ত্ৰী প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী অথবা অন্য পষ্ট প্ৰাপ্ত কৰিলে আমি এইটো ধৰি লওঁ যে আৰু বৰ সুখী তেওঁৰ দরে দুর্গতি আন কোনো প্রাণী নাই সপনতো সুখ প্রাপ্তি নহয় ব্যক্তি হকলর বর্তমান কলিযুগর মন্ত্রী মুখ্যমন্ত্রী প্রধানমন্ত্রী এওঁলোকৰ ওচৰে পাজরে সুখ নাই যদি কোনোবা সুখী তে পরমাত্মার মুক্তিৰে তার জ্ঞানত যে আধারিত হয়ে গৈছে কবির পৰমেশ্বৰৰ তত্ত্ব জ্ঞানত আধারিত পৰিচিত হৈ পরিচিত তেওঁৰ লগত আৰু যি পৰমাত্মাৰ সতনাম জপ কৰে সেই প্ৰাণী সুখী হব সেই প্ৰাণীয়ে সুখী আৰু হব আৰু তেওঁৰ মুক্তিও হব বাইত দৰ সুখীয়া কৈয়ে নদে য দেখা চ দুখীয়া হস্ত কি বাট কৰ मन सबका किया विवेका हो सबका किया विवेका हो तंदर सुखिया कोई न देखा जो देखा सो दुखिया हो उदय अष्ट की बात करते हैं मन सबका किया विवेका हो सबका किया विवेका हो घाट है सब जग दुखिया के गृहस्थी बैरागी हो घटे सब जग दुखिया के गृहस्थी बैरागी हो सुख देव ने दुख के डर से गर्भ माया त्यागी हो गर्भ माया त्यागी हो तंदर सुखिया कोई न देखा जो देख्या सो दुखिया हो उदय अस्त की बात करते हैं मन सबका किया विवेका हो सबका किया विवेका हो जंगम दुखिया योगी दुखिया तपस्वी को दुख दूना हो जंगम दुखिया जोगी दुखिया तपस्वी को दुख दूना हो आशा तृष्णा सब में व्यापे कोई मैल न सुना हो कोई मैल ना सुना हो तंदर सुखिया कोई न देखा जो देख सो दुखिया हो उदय अस्त की बात करते हैं मन सबका क्यों कीवेका हो सबका किया विवेक कहूं तो जग नहीं माने पर झूठ कही ना जाई हो साच कहूं तो जग ना माने झूठ कही ना जाई हो ब्रह्मा विष्णु ये शिव जी दुखिया जिन ये राह चलाई हो जिन ये रहा चलाई तंदर सुखिया को न देखिया जो देखा सो दुखिया हो उदय अष्ट की बात करते हैं मनु सबका किया विवेका हो सबका किया विवेका हो भाई सुरपति दुखिया भूपति दुखिया रंक दुखी बपरी हो सुरपति दुखिया भूपति दुखिया ये रंक दुखी बपरी हो कह कबीर और सब दुखिया एक संत सुखी मन जीती हो संत सुखी मन जीती हो तंदर सुखिया कोई न देखा जो देखा सो दुखिया हो उदय अस्त की बात करते हैं मन सबका किया विवेक हो सबका किया विवेकाह हो भाई सुरपति दुखिया भूपति दुखिया रंक दुखी बपरी हो सुरपति दुखिया भूपति दुखिया रंक दुखी बपरी हो कह कबीर और से भी दुखिया एक संत सुखी मन जीती हो संत सुखी मन जीती हो तंदर सुखिया को न देखा হে কি হব কাকিয় বিবেকাহ পৰমেশ্বৰ কবিদেৱে নিজৰ মহিমা নিজে কবলৈ নিজৰ শতলোকৰ পৰা ইয়ালৈ গতি কৰি আহিছিলে আৰু আমাক মনত পেলাই দিয়ে যে সুখস্থল নহয় একৈশ ব্ৰহ্মাণ্ডত জুই লগাই থোৱা আছে এয়াই জুই যি আপোনালোকৰ লাগি আছে কাম ক্ৰোধ মূল লোভ অহংকাৰ আৰু এই অগ্নিৰ যোগেদিয়েই প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ নিজৰ ভিতৰত জ্বলি পৰি আছে ব্ৰহ্মাণ্ড একীশ আগ লাগিহে আৰু এতিয়া পুণ্যাত্মাসকল আমি যি সুখ বিচাৰি আছো সেই সুখ শতলোকত আছে সচখণ্ডত আছে তাতে এনেকুৱাই সৃষ্টি আছে তাতে এনেকুৱাই জীৱ আছে এনেকুৱাই জীৱন আছে তাতে চৌৰাশী লাখ যোন নাই কেৱল মানৱ সদৃশ জীৱন আছে তাত আমার দরে মানু মানুহ জাতিহে আছে অন্য প্রাণী নাই আর তাতে কোনো বস্তুর এই অভাব নাই তাতে ইচ্ছাৰূপী বিমান আপোনালোকৰ ওচৰত থাকিব যেনেকৈ আপোনালোকৰ ইচ্ছা হল যাবলৈ যাবল এক সেকেন্ডতে আপুনি তালৈকে যাব পাৰিব তাতে এনেকুৱা ব্যবস্থা আপোনালোক প্ৰত্যেকৰে ওচৰত আধ্যাত্মিক উপলব্ধিবোৰ হব চিৰসেউজ বৃক্ষ আছে তাতে চিৰসেউজ ফল ফ্ৰুট অমৃত আহাৰ গোটেইবোৰ অমৃত সৰুবৰ আছে তাতে পানীও অমৃত যেনেকৈ গংগাৰ পানী এয়া মাথো এটা নমুনা হয় সেই সত লোকৰ পৰমাত্মাৰ সত লোকৰ পৰা এয়া ব্ৰহ্মলোকত আহিছে ব্ৰহ্মলোকৰ পৰা আকৌ নদী এই বিষ্ণু লোকত আহিলে তাৰপিছত শিৱলোকক আৰু শিৱলোকৰ পৰা আকৌ তললৈ আহিলে গতিকে তাৰ পৰা আহি আহি পিছত এই দুৰ্গন্ধময় পৃথিৱীত আহি বহুত পাৰ্থক্য দেখা গ'লে অমৃত বাণী কিন্তু এতিয়াও ই অদ্বিতীয় জল হয় সমগ্ৰ বিশ্বত ইয়াৰ সমান্তৰাল কোনো পানী নাই আজিতো আপোনালোকে ইয়াত উপলব্ধি কৰিব পৰা নাই কাৰণ উপলব্ধ আছে কলি যুগৰ শেষত গংগা আৰু যমুনা শুকাই যাব এইবোৰ ওলোটাকৈ ওপৰলৈ বেলেগ লোকবোৰত গুচি যাব গতিকে সেই সময়ত বাকী যিবোৰ প্ৰাণী থাকিব মনুষ্য কেৱল কথাহে থাকি যাব যে ইয়াত এখন নদী আছিলে যাৰ পানী কেতিয়াও বেয়া হোৱা নাছিল আৰু কোনোবাই অবিশ্বাস কৰিব কোনোবাই বিশ্বাস কৰিব কোনোবাই বিশ্বাস নকৰাকৈ কব যে পানীটো লেতেৰা হ'বয়ে আৰু আজি আপোনালোকৰ সন্মুখত আছে গতিকে তেনেকুৱা আহাৰ আছে সেই সৎ লোকত এই পৰমাত্মাই কেৱল এটা চেম্পল দি থৈছে আপোনালোকক এয়া যি নকল পন্থ আছে যিয়ে কয় যে হসখণ্ডৰ ভিতৰত কেৱল প্ৰকাশেই প্ৰকাশ আছে পোহৰে পোহৰ আছে তাতে আত্মা পৰমাত্মাৰ মাজত ইমান বিলীন হৈ যায় যেনেকৈ টোপাল সমুদ্ৰত একেবাৰে একত্ৰিত হৈ যায় এই সকলো তেওঁলোকৰে ভুল ষ্টেটমেণ্ট হয় ৰং ষ্টেটমেণ্ট তেওঁলোকৰ কোনো অনুভৱ নাই তেওঁলোকে কোনো জ্ঞানৰ বিষয়ে নাজানে যাৰ থিয়ৰীয়েই ভুল গতিকে প্ৰেক্টিকেল নিজে নিজেই ভুল হ'বই গতিকে পূৰ্ণাত্মাসকল যদি এনেকুৱা হয় যে তাক একোৱেই নাই তেনেহ'লে কাৰ ৰচিত হ'ব তালৈ যোৱাৰ সপোনতো নহ'ব লাগিলে যিমানেই কথা নকওঁ কিয় মানুহে এতিয়া কোনোবাই ক'লে যে সমুদ্ৰত জাত মাৰা মংগল হব ইমান মূৰ্খ কোন সমুদ্ৰত জাত মাৰিব ডুব গৈ সেই মৃত্যু স্পষ্টকৈ দেখা পাইছে তথাপিও শ্ৰদ্ধালো তাতে জড়িত হৈ আছে কাৰণ পৰমাত্মাই কয় গুৰু অন্ধ আৰু শিষ্যটো অন্ধ থাকেই কাৰণ তেওঁলোকেতো জ্ঞান গুৰুৰ পৰাই ল'বলগীয়া হয় আন দে কি বা গহি অ লোৱাৰ বতাছ গতিকে এনেকৈ সেই সন্ত সকলো জ্ঞানহীনেই হয় জ্ঞানহীন গতিকে পৰমাত্মাই আমাক মনত পেলাই দিয়ে যে যিবোৰ সুখক তুমি সুখ বুলি ধৰি লৈছা সেয়া সুখ নহয় কি কৈছে সেই সুখ সৎ লোকৰ ভিতৰত হচখণ্ডৰ ভিতৰত আছে সেই সুখ প্ৰাপ্ত কৰিবলৈ আপোনালোকে কি কি প্ৰযত্ন কৰিব লাগিব ইয়াৰ বিধিবোৰ সৎসংগত কোৱা হয় সৎখণ্ডত সৎ লোকত যাবলৈ অৰ্থাৎ পূৰ্ণ মুক্তি প্ৰাপ্ত কৰিবলৈ কি বিধি আছে সেয়া সৎসংগতে জনোৱা হয় আৰু পুণ্যাত্মাসকল পৰমাত্মাই নিজৰ বাণীত কলে যে তীন লোক আৰু বগল যতুৰ্দশ কৈ লৎসংগী হয় পুণ্যাত্মাসকলে এই শব্দটো ক'বলৈ সহজ কিন্তু ইয়াক হজম কৰাটো বৰ কঠিন যে একৈশ ব্ৰহ্মাণ্ডটো কোনো সৎসংগী নাই তিন লোক অৰ্ভন চতুৰ্দশ পৃথিৱী লোক স্বৰ্গলোক আৰু পাতাল লোক আৰু এই চৈধ্য লোক আৰু আছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ নগৰ আঠাশী হাজাৰ এই এইবোৰক এটা গ্ৰুপ বুলি ধৰা হয় ব্ৰহ্মলোক দুৰ্গাৰ লোক আৰু এই কালৰ বেলেগকৈ এটা স্থান আছে এনেকৈ এই চৈধ্য ভৱন তলত সাত পাতালক এৰিয়াৰ ছয়খন লোক আছে গতিকে এই চৈধ্য লোক বুলি কোৱা হয় পৰমাত্মাই কয় তিনিখন লোক পৃথিৱী পাতাল আৰু স্বৰ্গ আৰু এই চৈধ্য লোকতো এজনো সৎসংগী নাই সৎসংগীৰ অৰ্থ হ'ল সঁচা জ্ঞান যুক্ত প্ৰাণী যাৰ ভক্তিৰ যথাৰ্থ জ্ঞান আছে সৃষ্টি ৰচনাৰ বিষয়ে জানে কাৰো নাই এই জ্ঞান ইভেন ব্ৰহ্মা বিষ্ণু মহেশ্বৰো সেই আধ্যাত্মিক জ্ঞান নাই বেদ জ্ঞান নাই এতিয়া পুণ্যাত্মাসকল এইটো এটা এনেকুৱা সত্য কথা যে ইমান তিতা সত্য আমিও অবাক হৈ গৈছিলো যেতি ব্ৰহ্মা বিষ্ণু মহেশো জ্ঞানহীন আছিলে নাছিলে এই কনচেপ্ট এতিয়া ক্লিয়াৰ কৰিম প্ৰথমত প্ৰসংগ চলি আছে যে তন্দৈ নাদুকা কি বিবেক যি সমগ্ৰ পৃথিৱীৰ শাসক যত সূৰ্য উদয়ো হয় আৰু অস্তও হয় অৰ্থাৎ গোটেই পৃথিৱীৰ যিজন শাসক ক'লে যে তেওঁৰ লগতো মই যথেষ্ট পৰিচিত তেখেতৰো সপোনতো সুখ নাই কি কৈছে যে গাতে বা দেখী ঘটা মানে হানি হ'ল কাৰোবাৰ বিজনেছত বাধা মানে লাভ হ'ল যাৰ হানি হ'ল এয়াতো আণ্ডাৰ ষ্টুড তেওঁটো দুখী হ'বই যাৰ লাভ হ'ল তেওঁ দুখী তেওঁ কেনেকৈ দুখী ধৰক আপোনাৰ বেনিফিট হ'ল দুই লাখৰ আৰু আপুনি কি কৰিব এই কালে ৰাখিবলৈ নিদিয়ে বিশ লাখৰ কামক ষ্টাৰ্ট কৰি দিব ক'ৰবাত এনেকুৱা ফেক্টৰী বনাম এনেকুৱা প্লান্ত লগাম আৰু তাতে নব্বৈ শতাংশ সত্তৰ শতাংশ ল'ব লোন আহক আমি এতিয়া সেই শ্ৰদ্ধালুসকলৰ অনুভৱবোৰ জানো যিসকলে জগতগুৰু তত্বদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা দীক্ষা প্ৰাপ্ত কৰিছে তথা তেওঁৱেই কোৱা ভক্তিমাৰ্গ এওঁলোকে অৱলম্বন কৰি আছে নমস্কাৰ ছাৰ নমস্কাৰ ছাৰ কি নাম আপোনাৰ মহিত কুমাৰ মহিত আপুনি ক'ৰ পৰা আহিছে মই ইউ পি ডিষ্ট্ৰিক্ট উৰিয়া উত্তৰ প্ৰদেশৰ মহিত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা কেতিয়া ল'লে মই তেৰ অক্টোবৰ দুহেজাৰ ঊনৈছত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে আপুনি কিবা ভক্তি সাধনা কৰিছিল নে হয় ছাৰ মই সৎপালদেৱ মহাৰাজ হাঞ্চাদেশৰ পৰা নাম লৈছিলোঁ আৰু মই আৰু মই সাত বছৰ ধৰি তেওঁৰ পৰা নাম দীক্ষা লৈ আছিলোঁ আৰু তেওঁ দিয়া ভক্তি মাৰ্গত মই চলি আছিলোঁ আৰু লগতে সকলো দেৱী দেৱতাৰ শংকৰদেৱৰ দুৰ্গা দেৱীৰ যিমানবোৰ দেৱী দেৱতা আছে সকলোৰে ভক্তি কৰিছিলোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ কিয় আহিলে চাওক সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ মই আহিলোঁ কাৰণ মোৰ প্ৰশ্ন আছিল ছাৰ কি প্ৰশ্ন আছিলে আপোনাৰ মোৰ প্ৰশ্ন আছিল যেনে ধৰক ভগৱান ক'ত থাকে ভগৱানক কেনেকৈ পাব পাৰি আৰু কোনে দেখিছে এইবোৰ প্ৰশ্ন মোৰ মনত আছিল আৰু মই ভগৱানক বিচাৰি ফুৰিছিলোঁ মই বিনতি কৰিছিলোঁ যে ভগৱান আছে মই বহুত সন্ত মহাত্মাক প্ৰশ্নও কৰিছিলোঁ বিনতিও কৰিছিলোঁ যেনে ধৰক মীৰাবাই প্ৰহ্লাদ হনুমান দেৱ ইত্যাদি সকলোৰে মানে তেওঁলোকৰ যে কথা আহে সন্ত মহাত্মাৰ তেওঁলোকৰ কেছেটো শুনিছিলোঁ গতিকে এওঁলোকক মই মনে মনে প্ৰাৰ্থনা কৰিছিলোঁ যদিহে আপোনালোকে প্ৰভুক দেখিছে ক'ৰবাত যদি ভগৱানক দেখিছে যদি ক'ৰবাত লগ পাইছে তেনেহ'লে মোক ৰাস্তা দেখাওক মোৰ সৰুৰ পৰাই উদ্দেশ্য আছিল ভগৱানক ভক্তি কৰা আৰু মই এতিয়ালৈকে ভক্তি কৰিবই পৰা নাই আৰু ভক্তিৰ অবিহনে পাৰ হ'ব নোৱাৰিম সেইবাবে মই ভগৱানক বিচাৰি ফুৰিছিলোঁ আৰু মই এই প্ৰশ্নৰ উত্তৰ বিচাৰি পোৱা নাছিলোঁ কাৰণ মই আগতে প্ৰেক্টিছো কৰিছিলোঁ তিনি চাৰি ঘণ্টা মেডিটেশ্যন কৰাৰ লক্ষ্য আছিল যে মই লাহে লাহে মেডিটেশ্যনৰ সময়টো বঢ়াম মহিত আপুনি কৈছে যে আপুনি সৎপাল মহাৰাজদেৱৰ সৈতে ছয় সাত বছৰ ধৰি জড়িত আছিল আৰু তিনি চাৰি ঘণ্টালৈকে আপুনি মেডিটেশ্যন কৰিছিল আপোনাৰ ভগৱানৰ প্ৰতি অতুত শ্ৰদ্ধা আছিল আপুনি যিকোনো প্ৰকাৰে ভগৱানক পাব বিচাৰিছিল আৰু সন্ত মহাত্মাও হ'ব বিচাৰিছিল গতিকে এনেকুৱা কিয় কৰিব বিচাৰিছিল কি কাৰণ আছিল চাওক ইয়াৰ কাৰণ এইটোৱে আছিল যে মোৰ মুখ্য উদ্দেশ্য আছিল যে ভগৱানক বিচাৰি পোৱা মই ভগৱানক প্ৰাপ্ত কৰিব বিচাৰোঁ কিন্তু মই আজিলৈকে ভক্তি কৰা নাই যদি মই কোনোবাটো জনমত ভগৱানৰ সঁচা ভক্তি কৰিলোহেঁতেন তেন্তে মই এই সংসাৰৰ চৌৰাশী লাখ যোনিত আহিব নালাগিল হয় আৰু মোৰ এই মনুষ্য জীৱনো হাতৰ পৰা ওলাই যাব মই শুনিছোঁ যে চৌৰাশী লাখত এবাৰ মনুষ্য জীৱন পায় এইটো জীৱনো গুচি যাব মই মনুষ্য জীৱনটো ব্যৰ্থ নকৰোঁ মৰিবতো লাগিবই মৃত্যুটো সত্য কিন্তু মই এবাৰ মোৰ জীৱনটো এবাৰ ভগৱানক অৰ্পণ কৰিব বিচাৰোঁ মানে মই ভগৱানক বিচাৰিয়ে মৰি যাম ভগৱানক বিচাৰিয়ে ভক্তি কৰিম মহিত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ বিষয়ে কেনেকৈ জানিলে কেনেকৈ আহিলে সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ মই সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ এনেকৈ আহিলোঁ যে মই এটা কোম্পানীত কাম কৰি আছিলোঁ মই আপোনাক আগতেও কৈছিলোঁ যে মই ভগৱানক বিচাৰি আছিলোঁ তিনি চাৰি মাহলৈকে মই কান্দি আছিলোঁ ভগৱানক বিচাৰি খালী ভৰি অহা যোৱা কৰিছিলোঁ সেই সময়তে আমাৰ কোম্পানীত এজন ছাৰ আছে তেওঁৰ ফোনত মানে ৱাটাৰ বুকৰ ফ্ৰী সন্ত ৰামপালদেৱ মহাৰাজৰ যি কিতাপ আহে তাৰ লিংক আছিল তেওঁ চাগে কিতাপখন ফ্ৰী বুলি দেখা পাই অৰ্ডাৰ কৰি দিলে সেইখন সাত আঠদিনৰ ভিতৰত আহি পালে সেইখন অহাৰ পিছত কি হ'ল যেতিয়া কিতাপখন আহিল তেতিয়া সেইখন লৈ কোম্পানীত আৰু যিবোৰ ছিনিয়ৰ আছে তেওঁলোকে কিতাপখনৰ অপমান কৰিব ধৰিলে যে বাবালোকতো এনেকুৱাই হয় ধৰ্মশৰ্মা বুলি একো কথা নাই এনেকৈ কথাবিলাক কৈ কিতাপখন ৰাখি দিলে যিহেতু মই ভগৱানক বিচাৰি আছিলোঁ আৰু সকলো ধাৰ্মিক কিতাপ পঢ়িছিলোঁ ভাল হওক বা বেয়া হওক ভালবোৰ মই ভিতৰত ৰাখি লওঁ আৰু বেয়া হ'লে এৰি দিছিলোঁ তেতিয়া মই সেই কিতাপখন পঢ়িলোঁ সাত আঠদিনমান একেলগে পঢ়িলোঁ তাতে যি অদ্ভুত জ্ঞান লিখা আছিলে মোৰ মোৰেই ঘূৰাই গ'ল যিহেতু মই ভগৱানক বিচাৰি আছিলোঁ গতিকে মই বিনতি কৰিব ধৰিলোঁ সপোনতো বিনতি কৰিব ধৰিছিলোঁ দিনে ৰাতিয়ে কৈছিলোঁ হে ভগৱান আপুনি সঁচাটো মোক কওক আচলতে ভগৱান হয় কোন এই কিতাপখনত এনেকৈ লিখা আছে তেন্তে এইখন কিতাপ শুদ্ধ নেকি যে সংসাৰৰ মানুহে যি ভক্তি সাধনা কৰি আছে নিয়ম ক্ৰিয়াবোৰ কৰি আছে সেয়া ভুল যিহেতু মই ভগৱানক বিচাৰি আছিলোঁ গতিকে ভগৱানক বিনতি কৰিছিলোঁ তেতিয়া ভগৱানে কি কৰিলে সন্ত ৰামপালদেৱ মহাৰাজৰ কৃপাত চাগে হাতৰ পৰা দহ দিনৰ ভিতৰত মোৰ ফোনতো সেই লিংকটো আহিল তাৰপিছত মই এইবাৰ জ্ঞান গংগা কিতাপখন অৰ্ডাৰ কৰিলোঁ প্ৰথমে জীৱনৰ সুগম পথ আহিল তাৰপিছত জ্ঞান গংগা কিতাপখন আহিল যেতিয়া মই জ্ঞান গংগা কিতাপখন সম্পূৰ্ণকৈ পঢ়িলোঁ তেতিয়া কনচেপ্ট ক্লিয়াৰ হৈ গ'ল সেই কিতাপখন মই পঢ়িলোঁ মই যেতিয়া আকৌ এবাৰ সেই কিতাপখন পঢ়িছিলোঁ তেতিয়াহে মই ভালদৰে বুজিব পাৰিলোঁ যেতিয়া মই বুজি পালোঁ সেই সময়তে মই তাতে নম্বৰ লিখা আছিলে সেই কিতাপৰ নম্বৰটোত ফোন কৰি সুধাত ক'লে জেকৰ হৈ আপুনি মই ক'লোঁ দিল্লীৰ তেতিয়া তেওঁ ক'লে যে আপুনি দিল্লীৰ তেওঁৰ আশ্ৰমৰ পৰা নাম দীক্ষা ল'ব পাৰে মহিত আপোনাৰ এডুকেশ্যন কি আৰু বয়স কিমান ছাৰ মই গ্ৰেজুৱেশ্যনৰ ফাৰ্ষ্ট ইয়েৰ হয় মোৰ বয়স টুৱেণ্টি থ্ৰী মহিত আপুনি এজন ডেকা ল'ৰা এই বয়সত ল'ৰা ছোৱালীয়ে নিজৰ কেৰিয়াৰ বনায় পঢ়া শুনা কৰে কিন্তু আপুনি ভগৱানক বিচাৰিলে গতিকে আপুনি সেইসকল ল'ৰা ছোৱালীক কি ক'ব বিচাৰিব যিসকলে কয় যে ভক্তি এতিয়া নহয় বুঢ়া বয়সতহে কৰিব লাগে মই তেওঁলোকক এটা কথাই ক'ব বিচাৰোঁ মনুষ্য জীৱন চৌৰাশী লাখজনীৰ পিছতহে পায় আৰু এবাৰেই পায় আমি যি কৰ্মক্ৰিয়া কৰোঁ এই সংসাৰতহে সকলোবোৰ ঠিক আছে কৰি আছোঁ বাৰু কিন্তু আমি ভক্তিৰ ফালে ধ্যান দিব লাগে ভক্তিৰ কোনো এজ নাথাকে আৰু মৃত্যুৰো কোনো সময় নাথাকে সৰুকাল হওক ডেকা অথবা বৃদ্ধ কাল ভক্তিৰ এটা ভাল সংস্কাৰে আমি আঁকোৱালি ল'ব লাগে সৰুকালেই হওক ডেকা অথবা বুঢ়া কাল অৰ্থাৎ সৰু ল'ৰা ছোৱালীয়েও কৰিব পাৰে ডেকা ল'ৰাও কৰিব পাৰে বৃদ্ধাৱস্থাত বয়স হোৱাৰ পিছতো কৰিব পাৰে ইয়াৰ কোনো এজ নাই সকলোৱে কৰিব পাৰে মহীত আপুনি ভগৱানক বিচাৰি ঘূৰি ফুৰিছিলে তাৰপিছত আপুনি সন্ত ৰামপালদেৱ মহাৰাজক লগ পালে আৰু তেওঁৰ পৰা নাম দীক্ষা ল'লে তেন্তে ভক্তি কৰাৰ বাবে আপুনি কিবা লাভ পালেনে আটাইতকৈ ভাল আৰু আটাইতকৈ ধুনীয়া প্ৰমাণ সৈহীতে সন্ত ৰামপালদেৱৰ যি জ্ঞান সেয়া মই পালোঁ তাতে মই শান্তি পালোঁ আৰু মোৰ মন মানসিক শান্তিও পালোঁ বহুত শাৰীৰিক লাভো পালোঁ আৰ্থিক সমস্যাও শেষ হ'ল গতিকে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে মই আধ্যাত্মিক জ্ঞান পালোঁ যিটো মই বিচাৰি আছিলোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ কৃপাত মই এটা চাকৰিও পালোঁ এতিয়া মই সন্তুষ্ট ভগৱানৰ সৎভক্তিৰ মাৰ্গো মই পালোঁ সন্ত ৰামপালদেৱ মহাৰাজৰ বিষয়ে প্ৰায়ে কোৱা হয় সন্ত ৰামপালদেৱ মহাৰাজে দেৱী দেৱতা ব্ৰহ্মা বিষ্ণু মহেশ্বৰক পূজা কৰিবলৈ বাধা দিয়ে এইটো কথা সঁচানে চাওক সন্ত ৰামপালদেৱ মহাৰাজে ভক্তি কৰিবলৈ মানা নকৰে আনকি তেওঁ সকলোকে সঠিক ভক্তিৰ কথাহে কয় তেওঁৰ মূল মন্ত্ৰটো কি মানে কেনেকৈ ভক্তি কৰিব লাগে কেনেকৈ সাধনা কৰিব লাগে কাৰণ আমি ইমান দেৱী দেৱতাক পূজা কৰোঁ কেতিয়াবা মন্দিৰলৈ গুচি যাওঁ ধূপ জ্বলাই দিওঁ প্ৰসাদ দিওঁ এনেকুৱা ধৰণৰ ভক্তি কৰিব নালাগে ভক্তিটো নিজৰ আস্থাৰে মনৰ পৰা কৰিব লাগে মনটো একো বেকাৰ কামত নলগাই এই ভগৱানৰ ওপৰত আস্থা ৰাখিব লাগে তেওঁৰ যিমানবোৰ দেৱী দেৱতা আছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ সকলোৰে ভক্তিৰ কথা কয় কিন্তু এটা মূল মন্ত্ৰৰে ভক্তিৰ কথা কয় তেওঁলোকৰ এটা মেইন সাধনা থাকে মহিত সন্ত ৰামপালদেৱ মহাৰাজে কোনটো ধৰ্মক মানে হয় চাওক সন্ত ৰামপালদেৱে কি ধৰ্মক মানে এই প্ৰশ্নৰ উত্তৰ হ'ল তেওঁৰ মানৱ ধৰ্মক মানে সন্ত ৰামপালদেৱ মহাৰাজে তেওঁক কৈছেও বেদেও এইটোৱে কৈছে যে জীৱ আমাৰ জাতি হয় আমাৰ ধৰ্ম মানৱতা হিন্দু মুছলিম শিখ ইচাই আন ধৰ্মৰ নহয় কোনো মহীত ধৰক কোনোবাই শিখ ধৰ্মৰ হয় মুছলিম ধৰ্মৰ হয় অথবা ইছাই ধৰ্মৰ হয় নাইবা হিন্দু ধৰ্মৰ হয় যদি তেওঁলোকে সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা ল'ব বিচাৰে তেন্তে কি তেওঁলোকে নিজৰ ধৰ্মৰ ভক্তি এৰিব লাগিব অথবা সন্ত ৰামপালদেৱ মহাৰাজে কোনটো ধৰ্মৰ ভক্তিৰ কথা কয় হয় চাওক সন্ত ৰামপালদেৱ মহাৰাজে যি ভক্তিৰ কথা কয় সেয়া একেবাৰেই সহজ সকলো বেদতে হিন্দু হওক মুছলিম হওক শিখ ইচাই যিকোনো ধৰ্মৰেই নহওক তাত একো পাৰ্থক্য নাথাকে যেনে ধৰক হিন্দু মুছলিম শিখ ইছাই বেলেগ নহয় সেইবোৰ একো ধৰ্ম নহয় কেৱল মানৱতাই ধৰ্ম আৰু সকলো সৎগ্ৰন্থতেই হিন্দু হওক অথবা মুছলিম হওক তেওঁলোকৰ নিজৰ সৎগ্ৰন্থত থকা ভক্তি দিয়ে গতিকে তেওঁলোকে নিজৰ নিজৰ ধৰ্ম পঢ়িব লাগে তেতিয়াহে নিজৰ ধৰ্মৰ ধাৰ্মিক কিতাপত কি লিখা আছে বুজিব পাৰিব তাৰপিছত সন্ত ৰামপালদেৱ মহাৰাজে যি প্ৰমাণিত ভক্তি দি আছে সেয়া কৰিব পাৰে মহীত আজি যিসকল শ্ৰদ্ধালৈ আপোনাক দেখি আছে তেওঁলোকক কি বাৰ্তা দিব বিচাৰিব বিশেষকৈ হাঞ্চা দেশপন্থীসকলক হয় চাওক হাঞ্চা দেশপন্থীসকলক মই এইটোৱে ক'ব বিচাৰিম যে চাওক আপোনালোক সকলোৱে শিক্ষিত সেই পৰমেশ্বৰৰ কৃপাত আজিৰ পৰা চল্লিছ পঞ্চাছ বছৰৰ আগতেতো একোৱেই নাছিলে ইমান জ্ঞান নাছিলে ইমান বিজ্ঞান নাছিলে আজি আমি পৰমেশ্বৰৰ কৃপাত আমি শিক্ষিত আৰু আজি আমি সকলো নকলি ধৰ্মগুৰুৰ সৈতেও জড়িত মই এওঁলোকক এটাই নিবেদন জনাম যে আপোনালোকে কৃপা কৰি সন্ত ৰামপালদেৱ মহাৰাজৰ সৎসংগ শুনক বেদৰ কথা সন্ত ৰামপালদেৱে কি ক'ব বিচাৰিছে এইটো মিলাই চাওক তাৰপিছত গম পাব যে কি ভুল শুদ্ধ আপুনি নিৰ্ণয় লওক আপোনালোকে যি ভক্তি কৰি আছে মই নকওঁ যে আপোনালোকে ত্যাগ কৰক বাকী প্ৰথমে আপুনি নিৰ্ণয় লওক কি ভুল শুদ্ধ নিৰ্ণয় কৰাৰ পিছত তাৰপিছত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ সৈতে জড়িত হ'ব পাৰে যদিহে আপোনাৰ ভাল লাগে এনেওতো তেওঁ ভক্তিৰ সকলো প্ৰমাণ দিয়ে আছে এই প্ৰকাৰে নিজৰ ধৰ্মৰ কিতাপবোৰ পঢ়াওক সন্ত ৰামপালদেৱ মহাৰাজে কি কৈছে তেওঁৰ লগত মিলাওক তাৰপিছত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষালৈ কল্যাণ কৰাওক মহিত ভক্তি কিয় কৰিব লাগে যদি কোনোবা সুখত আছে তেন্তে ভক্তি কিয় কৰিব লাগে চাওক ভক্তিয়ে এইকাৰণেই কৰিব লাগে যে যি প্ৰকাৰে ল'ৰা ছোৱালীবোৰক স্কুলত পঢ়াবলৈ যে এডমিশ্যন দিয়ে আৰু পঢ়ে সিহঁতে পঢ়াৰ লগে লগে ভাবে যে নিজৰ কেৰিয়াৰ বনাব লাগে মই কিবা প্ৰাপ্ত কৰিব লাগিব পঢ়া শেষ হোৱাৰ পিছত ভাবে যে আৰ্থিক সমস্যাৰ কথা ভাবে চাকৰিৰ কথা ভাবে পঢ়া শুনা কৰি যি লাভ পাব বুলি ভাবে সেই লাভৰ বাবে প্ৰেৰিত হয় আৰু এই প্ৰকাৰেৰে কিছুমান ল'ৰা ছোৱালী এনেকুৱা হয় যিয়ে পঢ়া শুনা নকৰে সিহঁতে একোৱেই নাপায় ঠিক একেই আমাৰ মনুষ্য জীৱন আমি জীৱন যাপন কৰি ভক্তি কৰিব লাগে যাতে ভগৱান পাব পাৰোঁ সঁচা ভক্তি কৰি যদি আমি পঢ়া শুনা নকৰোঁ তেনেহ'লে চৰাশী লাখজনীত আমি ঘূৰি ফুৰিব লাগিব কাৰণ ভক্তিৰ অবিহনে আমাৰ কল্যাণ নহয় এতিয়া গতিকে আমাৰ জীৱনত ভক্তি কৰাটো প্ৰয়োজনীয়ই হয় ছাৰ আপুনি নিচাও কৰিছিল নেকি হয় ছাৰ মই নিচা কৰিব ধৰিছিলোঁৱেই আগতে কৰা নাছিলোঁ পিছত কৰিব ধৰিলোঁ তেন্তে সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ অহাৰ পিছত আপুনি এই নিচা কৰাটো বাদ দিলেনে হয় কাৰণ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা যেতিয়া মই নাম দীক্ষা ল'লোঁ জ্ঞান বুজিলোঁ আৰু তেওঁৰ নিয়ম পালন কৰিলোঁ তেতিয়া কেৱল মোৰ নিচাই নহয় সকলো প্ৰকাৰৰ বেয়া অভ্যাস মোৰ পৰা আঁতৰি গ'ল সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ অহাৰ পিছত সকলো বেয়া অভ্যাস আঁতৰি গ'ল এতিয়া মই শান্তিৰে জীয়াই আছোঁ আৰু যি মই ভগৱানক বিচাৰি যি প্ৰশ্ন সুধি ফুৰিছিলোঁ সেই উত্তৰো মই পালোঁ এতিয়া মই বহুত ভালদৰে আছোঁ আৰু সেই ভগৱানৰ ভক্তিও কৰি আছোঁ মহিত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা কেনেকৈ ল'ব পাৰি চাওক সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা আমি বহুত ধৰণেই ল'ব পাৰোঁ যেনে ধৰক সকলো ষ্টেটতে সন্ত ৰামপালদেৱ মহাৰাজৰ নামদান কেন্দ্ৰ আছে আপুনি খবৰ ল'ব পাৰে আৰু দ্বিতীয়তে আপোনাৰ তাত যদি কিতাপ আছে কিতাপতো নম্বৰ লিখা থাকে তাতে কণ্টেক্ট কৰি আপুনি খবৰ ল'ব পাৰে যে আপোনাৰ ওচৰৰ নামদান কেন্দ্ৰ ক'ত আছে আৰু লগতে আপুনি যদি টিভিত সন্ত ৰামপালদেৱ মহাৰাজৰ সৎসংগ চাই তাতে হালধীয়া শাড়ী এটা আহে সেই হালধীয়া শাড়ীত যি নম্বৰ লিখা থাকে সেই নম্বৰত যোগাযোগ কৰি আপুনি তেওঁলোকৰ পৰা তথ্য লৈ নাম ল'ব পাৰে ধন্যবাদ চাহেব আপুনি শুনি আছিলে জগতগুৰু তত্তদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ মংগল প্ৰৱচন অধিক জানিবৰ বাবে ভিজিট কৰক আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট জগতগুৰু ৰামপাল জী ডট অ' আৰ জি সন্ত ৰামপালদেৱ মহাৰাজৰ শুভ আশীৰ্বাদত সমগ্ৰ বিশ্বতে পাঁচশতকৈও অধিক নাম দীক্ষা কেন্দ্ৰ আছে য'ত সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বাৰা বিনামূলীয়া নাম দীক্ষা দি থকা হৈছে আপোনাৰ নিকটৱৰ্তী নাম দীক্ষা কেন্দ্ৰৰ ঠিকনা জানিবলৈ সম্পৰ্ক কৰক এইট টু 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 এইট এইট জিৰ' ফাইভ ফ'ৰ ওৱানত